আমি কেবিনটো চাও। তো কেবিনৰ পিনে আহো। তো কেবিনৰ ভিতৰত সোমাবৰ কাৰণে এখন স্লিপ দিয়া আছে, এখন দেখিছে আপোনালোকে, কাৰণ গ্ৰাউণ্ড ক্লিয়াৰেন্সটো বহুত বেছি আছে আপোনাৰ, সেইবাবে আপোনাৰ এখন স্লিপ দিয়া আছে যাতে কেবিনৰ ভিতৰত সহজে সোমাব পাৰে। তো আপোনাৰ ইয়াতে দুটা মানুহ ধুনীয়া কৰি বহি যাব পাৰে, এইটো ট্ৰিপল ছিটাৰে হয় কিন্তু দুজন মানুহ ধুনীয়া কৰি বহি যাব পাৰিব। তো ভিতৰত সোমাই পিনে দেখাই আছোঁ। তো গাড়ীখন অন কৰাৰ সময়ত এনেকুৱা হয় ডিছপ্লে'খন আপোনাৰ। তো ইয়াত আপোনাৰ কিলোমিটাৰটো দেখা হ'ব, ইয়াত কিলোমিটাৰটো শ্ব' হ'ব কিমান কিলোমিটাৰ স্পীডত যাব, ইয়াত আৰ পি এম মিটাৰটো আছে, লগতে আপোনাৰ এইটো ফিউল কিমান ফিউল আছে গাড়ীখন সেইটো দেখাব, আৰু এইটো আপোনাৰ ইঞ্জিনটো কিমান গৰম হৈছে সেইটো দেখাব, আৰু ইয়াত যোনটো আপুনি আৰ দেখি আছে তো ৰিভাৰ্ছত আছে, গিয়াৰটো আপোনাৰ কিমান নম্বৰ গিয়াৰত থাকে সেইটোও শ্ব' কৰিব। এতিয়া বৰ্তমান ৰিভাৰ্ছত আছে, তো এইটো আৰ লিখা যায় আছে, আৰু লগতে ইয়াত কিলোমিটাৰটো দেখাব কিমান কিলোমিটাৰ ৰানিং হৈছে গাড়ীখন। তো এতিয়া আমি ছাইডৰ পিনে আহোঁ। ছাইডত আপোনাৰ তিনিটা ছুইচ আছে, তো এইটো যোনটো ইক' মোড ছুইচ আছে, তো গাড়ীখন যদি আপোনালোকৰ লোড নাথাকে, আপুনি ধৰক নৰ্মেল ইকনমিকেলত যাব খোজে, তেল অলপ কনজামশ্যনটো বচাব খোজে, তেনেহ'লে ইক' মোডটো আপোনালোকে অন কৰি দিলে আপোনালোকৰ একো অসুবিধা নাই, আপোনাৰ ফিউলটো কনজামশ্যনটো বহুত কমি যাব। লগতে সেইটো ছাইডে আপোনাৰ বেটাৰীটো কাট অফ কৰিব পাৰিব, তো বেটাৰী কাট অফ ছুইচটো আছে, তো বেটাৰী কাট অফ সেইটো ছুইচ, তো বেটাৰী কাট অফটো কৰি থ'ব পাৰিব লগতে আপোনাৰ, যদি কাৰণ বেটাৰীটো কাট অফ কৰি থ'লে আপোনাৰ সুবিধা কি, যেতিয়া ধৰক আপোনাৰ বেটাৰীটো ইউজ নহয় তেতিয়া আপোনালোকে বেটাৰীটো কাট অফ কৰি থ'ব পাৰিব, যাৰ ফলত বেটাৰীটোৰ আপোনাৰ লাইফটো বহুখিনি বাঢ়ি যাব। হেণ্ডেলটো আপোনাৰ এডজাষ্ট কৰিব পাৰি, তো দেখাই আছোঁ, এইটো এডজাষ্ট হৈ যাব, হেণ্ডেলটো চাওক, হেণ্ডেলটো আপুনি এডজাষ্ট কৰি ল'ব পাৰিব আপোনাৰ অনুযায়ী। তো গাড়ীখনত আপোনাৰ এয়াৰ কণ্ডিশ্যনৰ সুবিধা আছে, এ চিটো আপোনাৰ গাড়ীখনত লাগিয়ে আহিব, আৰু হিটাৰটোও থাকিব, যাতে আপোনালোকে ধৰক গৰমৰ দিনত এ চিটো ব্যৱহাৰ কৰিব পাৰিব, লগতে আপোনাৰ ঠাণ্ডাৰ দিনত আপোনাৰ হিটাৰটো ইউজ কৰিব পাৰিব, আৰু লগতে আপোনাৰ ইয়াত চাৰ্জিং পৰ্টটোও দিয়া আছে, এইটো চাৰ্জিং পৰ্ট হয়, চাৰ্জিং পৰ্টটো ইউজ কৰিব পাৰিব যদি কেতিয়াবা মোবাইল চাৰ্জ কৰিব লগা হয় এনেকুৱা, বা আপোনালোকে কেতিয়াবা বেলেগ কামতো ইউজ কৰিব পাৰিব এইটো। টাটা মটৰছে সদায় কাষ্টমাৰৰ কমফৰ্ট আৰু আপোনাৰ ছেফটিটোৰ বিষয়ে চায়, তো ছেফটিৰ কথাখিনি মই আপোনালোকক কৈ দিলোঁ। কমফৰ্টটোৰ কথা মই কওঁ কি, এইখন গাড়ীৰ ফ্ৰণ্টত আপোনাৰ নটা ছাছপেনশ্যন দিয়া আছে আৰু বেক ছাইডে আপোনাৰ ছয়টা ছাছপেনশ্যন দিয়া আছে, বেলেগ গাড়ীত আপুনি সেইটো আপুনি নাপাব, আৰু যোনখিনি ৰেঞ্জ গাড়ীখনৰ যোনটো প্ৰাইচ ৰেঞ্জ, সেই প্ৰাইচ ৰেঞ্জত আপোনালোকে বহুখিনি ছেফটি পাই আছে, লগতে আপোনালোকৰ কমফৰ্টটো বহুখিনি পাই আছে, কাৰণ নটা ছাছপেনশ্যন মানে আপোনাৰ এখন গাড়ী যদি যায় নহয়, আপুনি ক'ৰবাত যদি বেলেগ কাটা বা ৰাস্তা যিহেতু আমাৰ বহুত বেয়া, সেনেকুৱা ৰাস্তাটো যদি চলায় গাড়ীখন একোৱে অসুবিধা নাপায় আপোনালোকে, তো বহুখিনি আপোনাৰ কমফৰ্ট দিছে আৰু ছাছপেনশ্যনটো বহুত ভাল টাটা মটৰছৰ। যদি আপোনালোকে টাটাৰ য়ুদ্ধখন ল'ব খোজে তেনেহ'লে আপোনালোকৰ ওচৰৰ ডিলাৰৰ লগত যোগাযোগ কৰক, আৰু এইখন আপোনাৰ 9-10 লাখ টকাৰ ভিতৰত বহুত ভাল গাড়ী বুলি ক'ম মই, কিয়নো এখন গাড়ী আপোনাৰ ছেফটিৰ বিষয়ে ভাবিছে, লগতে আপোনাৰ মাইলেজ ভাল মাইলেজ পাব, যদি আপোনাৰ গাড়ীখন খালী থাকে ইক' মোড আছে তো মাইলেজটো ভাল দিছে, লগতে পাৱাৰ 100 হৰ্চ পাৱাৰৰ গাড়ী হয়, পাৱাৰটো বহুত ভাল পাৱাৰ দিছে, টৰ্কো 250 আছে, আপোনাৰ হিলেৰিয়াত উঠোঁতে একো অসুবিধা নহয়, টৰ্কো বহুত ভাল আছে, লগতে আপোনাৰ স্পেচ যোনটো আপোনালোকে মাল নিব পাৰিব সেইটোও বহুত বেছি আছে, তো আপোনালোকে 20 কুইণ্টল মাল ধুনীয়াকৈ লৈ যাব পাৰিব, তো ছেম পইচাত কম মাল নিয়াত কৰি আপোনালোকে এখন গাড়ী যদি লৈ আপোনালোকে বেছি মাল ল'ব পাৰিব। তো যদি গাড়ীখন আপোনালোকে ল'ব খোজে তেনেহ'লে টাটাৰ ডিলাৰৰ লগত যোগাযোগ কৰক। তো আজি ভিডিঅ'টো ইমানতে সমাপ্ত হ'লোঁ।